ঘৰৰ একমাত্ৰ ল'ৰা আছিল বিশ্বজিৎ। বিশ্বজিতৰ আছে এটি ডেৰ বছৰীয়া সন্তান। নিশা দুই বন্ধুৰে সৈতে বাইকেৰে ভাওনা চাবলৈ গৈছিল বিশ্বজিৎ, কিন্তু নিয়তিৰ পৰিহাস। ঘূৰি আহি ঘৰ নাপালে তিনি বন্ধুৱে। প্ৰথমে এই দৃশ্যলৈ মন কৰক। এঘৰ মানুহৰ ঘৰৰ ভঁৰালৰ তলত এখন বাইক, টিভিএছ আপাচি বাইকখন ভঁৰালৰ তলত চূৰ্ণ বিচূৰ্ণ হৈ পৰি আছে। নিশা এই বাইকখনত উঠি দুই বন্ধু বিশ্বজিৎ বনিয়া আৰু সিদ্ধাৰ্থ হাজৰিকাই যোৰহাটৰ এলেংমৰাত ভাওনা চাবলৈ গৈছিল। এইবাৰ এইখন বাইকলৈ মন কৰক। ৰঙা ৰঙৰ টিভিএছ ভিক্টৰ এই বাইকখনত আছিল আন এজন বন্ধু পিংকু বনিয়া। তিনি বন্ধুই নিশা ভাওনা চাই ঘৰলৈ ঘূৰি আহিছিল, কিন্তু নিয়তিৰ পৰিহাস। ঘৰ নাপালে তিনি বন্ধুই। ঘূৰি আহোঁতে যোৰহাটৰ শলমৰাত খনকুৱলীৰ বাবে পথৰ স্পীড ব্ৰেকাৰত তীব্ৰ গতিত উঠি বিশ্বজিৎ আৰু সিদ্ধাৰ্থ বহি থকা এই ক'লা ৰঙৰ বাইকখন, আৰু পথৰ পৰা উফৰি এনেদৰে মানুহৰ ঘৰৰ ভঁৰালৰ তলত সোমাই বাইকখন। এই শোকাবহ দুৰ্ঘটনাত থিতাতে নিহত হয় বিশ্বজিৎ বনিয়া আৰু সিদ্ধাৰ্থ হাজৰিকা। ইয়াৰে বিশ্বজিৎ বনিয়া আছিল ঘৰৰ একমাত্ৰ ল'ৰা। বিশ্বজিতৰ আছে এটি ডেৰ বছৰীয়া সন্তানো। আনহাতে এইখন বাইকত থকা আনজন বন্ধু পিংকু বনিয়া গুৰুতৰভাৱে আহত হয়। পিংকু বৰ্তমান সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন হৈ আছে। এই শোকাবহ দুৰ্ঘটনাত এতিয়া শোকত ম্ৰিয়মান হৈছে যোৰহাটবাসী। প্ৰায় একমান বজাত গৰুমৰা অঞ্চলত এক পথ দুৰ্ঘটনাত থিতাতে নিহত হয় ধলাজান চৈকতা মাজগাঁও অঞ্চলৰ দুজন উদীয়মান অমায়িক যুৱক বিশ্বজিৎ বনিয়া আৰু সিদ্ধাৰ্থ হাজৰিকাই থিতাতে মৃত্যুবৰণ কৰিবলগীয়া হ'ল। আজি সেই ঘটনাই আমাক মৰ্মাহত কৰিছে, অঞ্চলবাসীক মৰ্মাহত কৰিছে, অঞ্চলবাসীক শোকস্তব্ধ কৰি পেলাইছে। আচলতে এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নহওক, আৰু আজি অঞ্চলবাসীয়ে বা গাঁওবাসীয়ে একে ঠাইতে দুজন যুৱকক চিতাত মুখাগ্নি কৰিব লাগিব, তেনেধৰণৰ পৰিস্থিতি যাতে পুনৰাবৃত্তি নহওক আমি আশা কৰিছোঁ। এনেধৰণৰ ঘটনাই যাতে কাকো মৰ্মাহত নকৰক আমি ভগৱানৰ ওচৰত শ্ৰীচৰণত প্ৰাৰ্থনা জনাইছোঁ আৰু তেওঁলোকৰ আত্মাৰ সদগতি কামনা কৰিছোঁ। কালি মানে ঘটনাটো কি হৈছিলে, এই আমাৰ গাঁওখন চৈকতা মাজগাঁৱৰ তিনিজনকৈ যুৱকে ভাওনা চাবলৈ গৈছিলে। ভাওনা চাই ঘূৰি অহা পথত ঘন কুঁৱলী দেখিছে, ঠাণ্ডাৰ দিন, যথেষ্ট ঘন কুঁৱলীৰ কাৰণে তেখেতলোক দুৰ্ঘটনাগ্ৰস্ত হ'ল। তাৰে দুজন অমায়িক স্বভাৱৰ যুৱক ইতিমধ্যে ঘটনাস্থলীতে মৃত্যু হৈছে, আৰু বাকীজন পিংকু বনিয়া তেওঁক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰিছে। এই যি দুজন যুৱক বিশ্বজিৎ বনিয়া আৰু সিদ্ধাৰ্থ হাজৰিকাই ইতিমধ্যে মৃত্যুবাকোৱালি ল'লে, আমি দুয়োৰে আত্মাৰ সদগতি কামনা কৰিছোঁ, লগতে আহত হোৱা পিংকু বনিয়াৰ আকৌ আৰোগ্য কামনা কৰিছোঁ। যোৰহাটৰ পৰা ঋতুৰাজ বৰা, অসম লাইভ 24।